আজি ভিডিওটো আৰম্ভ কৰিছো বাহনি পৰাই মানে মই বাহপাত বুটলিবলৈ আহিছো আজি খানা আছে গটিকে জুই ধৰিবলে বাহপাত লাগিব ন ইয়া বাহপাত চাপাত বুটলি থৈলংগে এটা তাকে খানাৰ বস্তু মানে যোগাৰ কৰিছো এটো মেইন ইয়া দুটা চৌকা বাগানৰ কাষত ধুনিয়াকে ইয়া আমাৰ টম্বু ৰেডি হৈ গৈছে এয়া পিছফালে দেখিবলৈ পাইছে আমাৰ মায়ে আমাক হেল্প কৰি দিছে পানী অনাত বেয়া গধুৰ মানে পানী বালি বহুত গধুৰ মই নোৱাৰোঁ আনিব সেইকাৰণে মায়ে আনি দিছে এয়া মা হেপী নিউ ইয়েৰ বুলি কৈ দিয়ে হেপী নিউ সকলোকে হেপী নিউ ইয়েৰ মায়েও দিছে শুভেচ্ছা জনাইছে মায়ে হেল্প কৰি দিছে অ' আমাক এইফালে মোৰ ভণ্টি আৰু মই আৰু এইফালে পৰিবাই মাছ ধৰি আছে মাছ ধৰি আছে মই বেক কেমেৰাত দেখুৱাই দিম এয়া এই মাছ দি আছে সেইবাৰ মাংস মাংসটো উলিয়ালে দেখা পাব এফালে ঠাণ্ডা পানী দি থৈছোঁ এতিয়া গুচাম আৰু দাদা মই গুচাম দেই অঁ মই গুচাম বহুত গৰম আৰু এখন আছে এনেকে বিলাহী দিবি দিবি এইটা দি দিম নে নিদিম ইয়া চাওক তেলতে দিবিচোন আলু পিটিকি আছে আলু পিটিকিলে পিটিকিবা নিপিটিকিলে নিপিটিকিবা কোৱা আলু পিটিকা মানুহজনে কোৱা এয়া মছলা উলিয়াইছে এইটো খাইছো নি বিলাহী কুটি আছে বিলাহী কুটা হওক তাৰপিছত ভিডিঅ' কৰিম
হেৰি ৰেডি হৈ গল এটা খাবহে লাগে আৰু ধুনীয়াকে মানে দি মেলি হাঁহ কাটি দুখন এক্সট্ৰা কাখিনি তো মই ভালকে বেকনে কৰি ৰখাই দিছো ৰ এয়া মাছ চাটনি আৰু এয়া আলু আৰু মানে ডিম ভাজি আৰু এয়া ডিম তৰকাৰী ভাত টেঙা আমাৰ ইয়াত ভাত চাত বাহি মেলি হৈ গ'ল মাংসটো আনিবলৈ বাকী আছে আৰু সেয়া মাংস এয়া আমাৰ সম্পূৰ্ণ আইটেম মানে ৰেডি হৈ গ'ল এয়া চবৰে ভোক লাগিছে ভোকত বহি আছে এয়া আমি আগত ফটোখন মাৰি লওঁ নহ'লে মানে স্মৃতিটো নাথাকিব ন খাওঁ আৰু অথনি ফটো চটো মাৰি ফটো মাৰ পৰ্ব চেছ এতিয়া খাওঁ এইফালে সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ পাটিটো উঠাই পেলাই এতিয়া আমি খানাটো খাওঁ তাৰপিছত যদি পাৰোঁ খানা চানা খাই মেলি হৈ গ'ল এয়া থাকিহে গ'ল নোৱাও খাব আৰু ইমানবিলাক আইটেম নাই কেনেকৈ খাওঁ বাজেট একদম ল' আছিলে হা ইমানবোৰ বনাই দিছোঁ আৰু তাতে এইবিলাক থাকি গ'ল আৰু খাব মেলিব নোৱাৰোঁ আমাৰ থাকিলে খাবলৈ মানুহ আছে নহয় হৈজনী বহি আছে আমাৰ ভণ্টি বহি আছে মানুহ বুলি দেখুৱাই দিছোঁ তাইক মানুহজনী নহয় দেই কুকুৰজনী মানে কুকুৰজনী নহয় মোৰ ভণ্টিজনী এই আমাৰ ছোৱালীয়ে খাই আছে ছোৱালীয়ে খাব নোৱাৰে আৰু পাৰিম পাৰিমগৈ নোৱাৰিলে আৰু বৰবাদ কৰিলে চক কিমান আহিছে চক আমাৰ সেই অকণমানিয়ে খাই আছে অকণমানজনী খাই কেনেকুৱা লাগিছে ভাল লাগিছে আৰু এয়া খাই মেলি এই চাই দে খাই মেলি আমাৰ পূৰা ভাগৰ লাগি গৈছে এতিয়া আছে বাচন চাচন ধুবলৈ আমাৰ ৰাইজ খাই মেলি গেম খেলি আছে আমি এতিয়া বাচন চাচন ধোৱা মেলা সেইফালে বান্দৰ আহিছে মানে পটককৈ বাচন চাচন ধুই পেলাই যাব লাগিব ঘৰ আৰু এতিয়া ধুই লওঁ কাম বন কৰি লওঁ খাই মেলি মানে অকণ বহি লওঁ আৰু থাকি গ'ল আমাৰ দিবলৈ আহিছোঁ আমাৰ ককটিক আমাৰ ককটিক দিবলৈ আহিছোঁ ইমান গাল ভাত থাকি গ'ল অঁ কক এইখিনি দেখুৱাই আহা এইয়া খাওঁ
আৰু মানে আমি হেৰি যেতিয়া মানে মানে আগতে মানে য'ত খাম বুলি কৈছিলোঁ যিটো জেগাত সেইখন জেগা দেখাই আহিম সেইখনৰ পৰা ওলাই যাওঁ সেইখনলৈ মানে ফটো মাৰিবলৈ যাওঁ ওলা মানে বৰ ধুনীয়া লাগে বৰ ধুনীয়া হয় জেগাকণ দেখাম আমি সেইখনলৈকে আহিছোঁ ওলাই পেলাই বহুত বান্দৰ আছে খালি এইফালে ভয় লাগে সেইটো কাৰণে মানে গোটেই ৰাউণ্ডটোত মানে গোটেই বাঁহনি আছে ন গোটেই মানে বান্দৰ বোকা নাই অ' নাই যাব পাৰি অ' এইটো চালি এইটো যাওঁ এইখন আমাৰ জান হয় এয়া আমি আহি আছোঁ পুখুৰীৰ পাৰে পাৰে হাই কৈ দে অঁ ভাল লাগিছে কিবা এটা বহুত ভাল লাগিছে ফটোকপি মাৰি লৈছোঁ না পৰিলে ডাইৰেক্ট পানীত যাব তাৰ জান আমি চেচ মই চেচ চাব ভৰি চাব ই গোটেই ভৰি পানী ক্ষতি কি যাম চাওক না কি ধুনীয়া লাগিছে কি ধুনীয়া লাগিছে পিছফালৰ আকাশখনৰ সৈতে আমাৰ কক মানে এয়া আমি আহি আছোঁ পলম নকৰি অকণমান দেৰিৰ পিছতে আমি স্থানত মানে উপনীত হ'মগৈ লক্ষ্য স্থানত এয়া দুটাকে কুকুৰ আহিছে আৰু বল বল আগে আগে বল এইটো আমাৰ কক বি এফ হয় সেয়া আমাৰ কক নাজানো ছোৱালী এয়া তহঁতি নুবুজিবি না তহঁতি গান এটা গাই পকাৰ দিনৰ মাজে মাজে সৰু সৰু গাই দে ৰ আলিত গ'ল আলি দি যাওঁ তেতিয়া গাবি পালোহি আলি পকা ধান ঘৰত পালেগৈ ভঁৰালো পালেগৈ পাই গ'লোহি আমি মানে য'ত ভোজ খাম বুলি ভাবিছিলোঁ সেই জেগাখন আমি পাই গ'লোহি এতিয়ালৈকে আমি দেখাম এচক এইটো এটা পুখুৰী আছে আমাৰ মানে পানী চানীৰ ক্ষেত্ৰত মানে সুবিধা হ'লহেঁতেন ভাল হ'লহেঁতেন মানে পুখুৰীটো মানে আমি ভোজ খাম বুলি পুখুৰী সিঁচাও নাছিলে তেহেঁতি এইখিনি পুখুৰীত আছে আৰু পুখুৰীটো মানে পানীটো ভাল হৈ গ'ল গৰা আছে কাৰণ একো কোনেও মানে লেতেৰা বস্তু পেলাব আমাৰ ককুহঁত বৰ্তমান বান্দৰ খেলিবলৈ গৈছে এতিয়া এইখিনি জেগা এইখন আমাৰ পথাৰ হয় আৰু তাতে আমাৰ আমি খোৱা কথা আছিলে ভোজ আৰু তাত পানী আছিলে পানী গৰা আছিলে লেতেৰা বস্তু পেলাব নোৱাৰে সেইটো এটা কাহিনী আৰু এটা কাহিনী হৈছে বৰষুণৰ দিনত এইখিনি নৈ হৈ থাকে গাইছ জান হৈ থাকে মানে মই দেখুৱাই আছোঁ ব্যক্তিমান দেখুৱাব পৰা নাই বহুত ধুনীয়া এইবোৰ ফুল চাওক মই ফুল লৈ আছোঁ তো মোৰ ফুলটো আহি গৈছে আৰু এইখন বাগানখন বহুত ধুনীয়া বহুত দূৰলৈকে আছে
সামৰণি মাৰিলোঁ আৰু বেছি দীঘল নকৰোঁ মানে বহুত দীঘল হৈ গৈছে অলৰেডি আৰু বেছি দীঘল হৈ গ'লে বেয়া হ'ব মানে নেট নাই ন ঘৰত নেট নাপায় সেইটো কাৰণে এতিয়া সমাপ্ত কৰিছোঁ আৰু আমাৰ ঐ বাই বাই দি দিয়া লাষ্টত আকৌ এবাৰ আপোনালোকৰ লগত থাকিল গতিকে আকৌ এটা ভিডিঅ'ৰে লগ পোৱাৰ আশাৰে আজিলৈ আৰু বাই বাই আৰু মোৰ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত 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 ধন্যবাদ।